থকাৰ পাছত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত কাৰ্বিআংলঙত কটা হ'ব সহস্ৰাধিক মূল্যৱান চেগুন গছ। অচিৰে কটা হ'ব চিৰসেউজ কাৰ্বি পাহাৰৰ পাত্ৰদিছাৰৰ পৰা লংনিটলৈকে প্ৰায় 20 কিলোমিটাৰ পথৰ দুয়োকাষে থকা সহস্ৰাধিক চেগুন গছ। চাৰিলেনযুক্ত পথ নিৰ্মাণৰ বাবে লঠঙা হৈ পৰিব পাহাৰীয়া জিলাখনৰ 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োপাৰ। আমি কিছু দৃশ্যাংশ দেখুৱাইছো, কিন্তু এই সন্দৰ্ভত শেহতীয়া খবৰলৈ আমাৰ সাংবাদিক লম্বৰধৰ বৰাৰ এক প্ৰতিবেদন আগবঢ়াইছো। মই বৰ্তমান উপস্থিত আছো কাৰ্বি আংলং জিলাৰ এই লাংমিলি অঞ্চলত, য'ত 36 নং ৰাষ্ট্ৰীয় ঘাইপথটো ডবকাৰ পৰা ডিমাপুৰলৈকে গৈছে আৰু ইতিমধ্যে এই 36 নং ৰাষ্ট্ৰীয় ঘাইপথটো চাৰি লাইনযুক্ত পথ নিৰ্মাণ কৰিবৰ কাৰণে যি প্ৰচেষ্টা ইতিমধ্যে অব্যাহত আছে তাৰ অংশ হিচাপে কাৰ্বি আংলং জিলাৰ এই অঞ্চলত প্ৰায় 20 কিলোমিটাৰ জোৰা ৰংনগৰৰ পৰা লংডিতলৈকে যি 20 কিলোমিটাৰ জোৰা এই দীঘলীয়া পথ, এই পথৰ দুয়োকাষে থকা যি মূল্যৱান গছ গছনি চেগুন, ঠিক তেনেদৰে গমাৰি, শাল, এই বিভিন্ন গছসমূহ কাটিপুলৰ এক ইতিমধ্যে তেওঁলোকে নিবিদা আহ্বান কৰিছে। কেইদিনমানৰ পিছতে এই যি কাৰ্বি আংলঙৰ 36 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে থকা যি নৈসৰ্গিক দৃশ্য, এই দৃশ্য হয়তো কেইদিনমানৰ পিছতে নোহোৱা হ'ব। ঠিক সেইদৰে এই বৃহৎ বৃহৎ গছবিলাক দেখা পাইছে কেমেৰা পাৰ্চন মোৰ সতীৰ্থ সাংবাদিকজনে দেখুৱাইছে। বহু পুৰণি গছ, প্ৰায় 30-40 বছৰ ইয়াৰ বয়স হৈছে আৰু এই চাৰিলাইনযুক্ত পথৰ কাৰণে কেইদিনমানৰ পিছতে এই গছসমূহ কাটি পেলোৱা হ'ব। এই ক্ষেত্ৰত প্ৰকৃতিপ্ৰেমীসকলে যথেষ্ট ক্ষোভিত হৈছে যে ইয়াৰ বিকল্প কিবা আছে নেকি, এই লৈ এতিয়া চিন্তিত হৈ পৰিছে প্ৰকৃতিপ্ৰেমীসকল। আমাৰ লগত এগৰাকী যুৱক আছে, তেখেতৰ পৰা আমি জানিব বিচাৰিম এই সমগ্ৰ যি চাৰিলাইনযুক্ত পথ নিৰ্মাণৰ কাৰণে পথৰ দুয়োকাষে থকা যি মূল্যৱান গছ গছনিসমূহ কটাৰ ব্যৱস্থা কৰিছে, এই ক্ষেত্ৰত আপোনাৰ কেনেকুৱা, আপুনি কি ক'ব? নহয় চাওক, যিটো উন্নয়নৰ যি প্ৰক্ৰিয়া আৰু যিটো উন্নয়ন, সেইটো উন্নয়নটো অৱশ্যভাৱে আমাক দৰকাৰ। বাট পথৰ সম্প্ৰসাৰণ হ'ব লাগে, উন্নয়ন হ'ব লাগে, তেতিয়া সামগ্ৰিক উন্নয়নটো সম্ভৱ হয়। কিন্তু এতিয়া প্ৰশ্নটো হৈছে কি, সমস্যাটো হৈছে যে এই কাৰ্বি আংলঙৰ মাজেদি যিটো এতিয়া 36 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সম্প্ৰসাৰণৰ কথাটো আহিছে, যে সম্প্ৰসাৰণ হোৱাৰ ফলত ইয়াত আমি গম পাওঁ মতে কমেও প্ৰায় 6000 গছজোপা গছ কাটি পেলোৱা হ'ব। বিষয়টো হৈছে যে কি, কাৰ্বি আংলং বুলি কওঁতে যে কাৰ্বি আংলঙৰ যি নৈসৰ্গিক শোভা বা ইয়াৰ যিটো গোটেই জীৱ বৈচিত্ৰ, গোটেই সামগ্ৰিকভাৱে এই গোটেইখিনি বস্তুৱে আমাৰ মাজত এটা জিলাখনক এটা সুকীয়া বৈশিষ্ট্য প্ৰদান কৰি আহিছে কাৰ্বি আংলং জিলাখনক। গতিকে কাইলৈ যি যিটো উন্নতিৰ নামত যদি এই গোটেই মানে নৈসৰ্গিকতাটো মানে শেষ কৰি পেলোৱা হয়, তাৰপিছত সেই আমাৰ যি বৈশিষ্ট্য, যে আমাৰ যি এটা সুকীয়া এটা আমাৰ যি পৰিচয়, সেই বস্তুৰ ওচৰখিনি কাইলৈ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নেকি? আৰু দ্বিতীয়তে এটা কথা হৈছে কি, যে মাৰদলঙৰি অভয়াৰণ্য বন্যপ্ৰাণী অভয়াৰণ্যৰ কাষেদি পথ চোৱা যাব। গতিকে এই যেতিয়া বৃহৎ অৰণ্যখিনি কাটি পেলোৱা হ'ব, তেতিয়া যি মাৰদলঙৰিত জীয়াই থকা যিবিলাক জীৱ বৈচিত্ৰ আছে, বিভিন্ন জীৱ জন্তু আছে, যিহেতু সংলগ্ন হৈ আছে অৰণ্যখিনিয়ে তাৰ লগতে, গতিকে তাৰ ওপৰতো বিপ্ৰভাৱ পৰিব পাৰে নেকি, এধৰণৰ আশংকা আমাৰ মনলৈ আহিছে। ইতিমধ্যে ডবকাত যি শালনি বাগান কাটি পেলোৱাক লৈ যথেষ্ট সংবাদ মাধ্যমতো চৰ্চা হৈছে, কিন্তু দেখা গৈছে যে কাৰ্বি আংলঙৰ ক্ষেত্ৰত এনেধৰণৰ কোনো সৰব চৰ্চা দেখিবলৈ পোৱা নাই, বা প্ৰকৃতিপ্ৰেমীসকলৰ যি প্ৰচেষ্টা হ'ব লাগিছিলে তেওঁলোকৰ সেই প্ৰচেষ্টা আমি দেখিবলৈ পোৱা নাই, কি ক'ব? কথাটো চাওক, উন্নয়নটো আমাক প্ৰয়োজন, আমি সেই যিটো প্ৰগতিৰ যি প্ৰয়োজন সেই কথাটোক আমি নিশ্চিত, সময়ৰ যিটো আহ্বান সেইটোক আমি নিশ্চিত কৰিব নোৱাৰোঁ। কিন্তু কথাটো হৈছে কি, যে উন্নয়নো হওক আৰু তাৰ সমান্তৰালভাৱে যি আমাৰ এই যি মানে প্ৰকৃতিয়ে যি বিনন্দীয় ৰূপ আমাক প্ৰদান কৰিছে, আৰু এই বিনন্দীয়খিনি যাতে শেষ হৈ নাযায়, এইখিনিও যাতে অক্ষুণ্ণ ৰাখি পেলাই যদি আমি কামখিনি কৰি যাব পাৰোঁ, তেতিয়া আমাৰ কাৰণে সকলোৰে কাৰণে এইটো ভাল হয়। গতিকে আমি আশা কৰিম সেইটোৱেই, যে উন্নয়নো হওক কিন্তু তাৰ মাজতে আমাৰ এই যিখিনি যে যি বিনন্দীয় প্ৰকৃতি, সিও যাতে অক্ষুণ্ণ ৰাখে, সেই ক্ষেত্ৰত চৰকাৰী ব্যৱস্থা লওক, সংশ্লিষ্ট পক্ষে যদি সম্ভৱ হয় ব্যৱস্থা গ্ৰহণ কৰক, সেইটো আমাৰ কাৰণে সকলোৰে বাবে সুবিধাজনক হ'ব। হয়, ইতিমধ্যে তেওঁ কৈছে যে প্ৰকৃতি সুৰক্ষাৰ ক্ষেত্ৰত